সঁচা অৰ্থত অসমীয়াগিৰি কি? অসমীয়াগিৰি চাবলৈ আহক হুৱাঙৰ স্বৰ্ণ আছাম ফিলিং ষ্টেচন নামৰ এই ডিপুটোলৈ। ডিপুটোত কৰ্মৰত হিমাশ্ৰী দুলুমণি সুমনহঁতে হাতে কামে দেখুৱাইছে অসমীয়াগিৰি। আপুনি হয়তো বহুত ডিপুত তেল ভৰোৱাৰ অভিজ্ঞতা লাভ কৰিছে। কেতিয়াবা তেল ভৰাবলৈ আহি পেট্ৰল ডিপুত মাননি নিদিয়াকে এগিলাচ পানী বা এখন তামোল খাই পাইছেনে? হুৱাঙৰ বেতনী নাহৰ পুখুৰীৰ স্বৰ্ণ আছাম ফিলিং ষ্টেচন নামৰ এই ডিপুটোত সেই অভিজ্ঞতা লাভ কৰিব আপুনি। ডিপুটোলৈ তেল ভৰাবলৈ অহা গ্ৰাহকক হাতত তামোল পাণৰ বঁটা লৈ এইদৰে আদৰণি জনাই হিমাশ্ৰী দুলুমণি সুমনহঁতে। বাহনৰ চালকৰ হাতত কৰ্মচাৰীসকলে তুলি দিয়ে এখন তামোল আৰু এবটল পানী। কেৱল চালককেই নহয়, বাহনত থকা অন্য যাত্ৰীসকলকো তামোল খোৱা পানী আগবঢ়াই আপ্যায়ন কৰে কৰ্মচাৰীসকলে। প্ৰতিজন গ্ৰাহকক অতিথি বুলি গণ্য কৰি ডিপুটোৰ স্বত্বাধিকাৰী কন্দৰ্প সাগৰ দিহিঙীয়াই গ্ৰহণ কৰিছে এই পদক্ষেপ। ইয়াতে মাষ্টাৰ ডিগ্ৰী ছোৱালী এজনীও আছিলে আৰু এজনী ছোৱালীয়ে ইয়াৰ পৰা পাৰ্ট টাইম কৰি বাকী সময় কলেজলৈ যায় আৰু তাই এইবাৰ হাই ছেকেণ্ডেৰী পাছ কৰিছে। দুটা বিষয়ত লেটাৰ হওঁ, তাই হাই ছেকেণ্ডেৰী পাছ কৰিছে। যে আচলতে আমি অসমীয়াগিৰি এনেকৈ কৰিব লাগিব, কামে হাতে কামে কৰিব লাগিব। অসমীয়া ল'ৰা এজনেতো ভাল খেল খেলিছিলে, ফুটবল খেলে, আৰু ইয়াৰে শুনিলে ভাল পাব পাঁচজন বি এ পাছ ল'ৰা আছে। গতিকে গোটেইখিনি সমিলমিলাই এটা পৰিয়ালৰ দৰে থাকে। ইয়াতে দুপইচা ঘৰলৈ পঠাই স্বাৱলম্বী হৈছে, লগতে নিজৰ মাটিত নিজে কাম কৰিবলৈ প্ৰয়াস কৰিছে। উল্লেখ্য, বৰ্তমান ডিপুটোত কৰ্মৰত হৈ আছে প্ৰায় দহগৰাকী অসমীয়া, ইয়াৰে তিনিগৰাকী মহিলা কৰ্মচাৰী। ডিপুটোত কৰ্মৰত হিমাশ্ৰী বৰুৱা, দুলুমণি ফুকন আৰু সুমন ফুকন উচ্চ শিক্ষিত যুৱতী। স্নাতক বৰ্ষৰ প্ৰথম সাম্নাসিকৰ ছাত্ৰী সুমন। মহাবিদ্যালয়ত অধ্যয়ন কৰাৰ সমান্তৰালকৈ ডিপুটোত কাম কৰি নিজা খৰচ উলিয়াই সুমনে। এতিয়া বৰ্তমান মই পঢ়িও আছোঁ আৰু ইয়াত কৰ্মৰত অৱস্থাত আছোঁ। প্ৰথম সাম্মাসিকৰ হয়। আমাৰ মহাবিদ্যালয়খনৰ নাম বিতুবৰ ছোৱালী স্নাতক মহাবিদ্যালয়। অসুবিধা তেনেকুৱা নাই, আৰু যদি কিবা সেনেকুৱা অসুবিধা হ'বলৈও হয়, যিহেতু আমাৰ পৰিয়াল স্বৰ্ণ আছাম পৰিয়ালৰ দাদা বাইদেউ মানে সকলোৱে সহায় কৰে। মানুহে কয় দেই, মানে ছোৱালী মানুহ হয় যে তেল ডিপুত কাম কৰিছোঁ। অৱশ্যে যদি মই নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কওঁ, মানুহৰ মানে চবেই যি কয় নিজৰ মানসিকতাটোৰ লগত কথা, আৰু আপোন ভালিলে জগত ভাল সেইটোতো চবেই জানে। নিজে যদি ঠিক থাকোঁ বেলেগে কিবা ক'লেও তাত কোনো কথা নাই, আৰু সাহসো নাপায়, নিজে ভাল হ'লে চবেই ভাল। প্ৰতিদিনে শ গ্ৰাহক আহে এই ডিপুটোলৈ। কৰ্মচাৰীসকলৰ ব্যৱহাৰ আৰু আপ্যায়নত অভিভূত হৈ পৰে গ্ৰাহকসকল। যেতিয়াবা খুলিছে তেতিয়াবা ৰেগুলাৰ তেল ইয়াতে, ইয়াত আপোনাৰ পৰিৱেশটো বিশেষ বহুত ভাল আৰু প্লাছ ইয়াৰ মাইলেজটো ভাল পোৱা যায়। বাইদেউহঁতৰ ব্যৱহাৰ পাতিও বহুত ভাল আৰু ইয়াত আপোনাৰ ধৰক এক্সাম্পল ৱাটাৰ বটলো দিয়া হয়, ধৰক বাকী মানে সুবিধাবোৰো আছে, ভাল লাগে ইয়াত। বাকী আপোনাৰ বাকী তেল ডিপুতকৈ আপোনাৰ ইয়াত মানে ভাল, মানে ভাল কিয় মানে আপোনাৰ গাড়ী অহাৰ লগে লগে আপোনাৰ তেখেতলোকে মানে মাত এষাৰো মাতে, আপুনি ধৰক মানে ৰেছপঞ্চ যেনেকৈ দিব লাগে সেনেকৈ ৰেছপঞ্চ দিয়ে। বাকী আপোনাৰ ভাল, বাইদেউসকলো ভাল। মানে অন্য দহটা পেট্ৰল পাম্পৰ বাবে আদৰ্শ হ'ব পাৰে এই স্বৰ্ণ আছাম ফিলিং ষ্টেচনটো। মৰাণৰ পৰা স্বপ্ননীল দেউৰীৰ ৰিপৰ্ট, ঈশান নিউজ। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন। ৰোগ ব্যাধি আঁতৰিব অসমে দেখিব নতুনৰ সমীৰণ। পানীয়েই প্ৰাণীৰ প্ৰাণ, এয়াই মূল মন্ত্ৰ যাৰ হৈছে সমাধান। জল জীৱন মিছন, জীৱন আধাৰ জল জলে জীৱন, নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন। ঘৰে ঘৰে সুখৰ।